এভৰিৱান হাই কি খবৰ সকলো ভালে আছে চাগে আহক আজি মই আন ভিডিঅ'টো স্বাগতম জনাইছোঁ আজি ভিডিঅ'টো হ'ব মই শদিয়াৰ পৰা যোৰহাটলৈ যাম আৰু নাইটত যাম দিনতো সকলো যায় আজি মই ৰাতি 10 বজাত ওলাম ঘৰৰ পৰা আজি যাম আমি যোৰহাট টাইম হৈ গ'ল যাব কাৰণে ৰাতি 10 বাজিছে এতিয়া আমি ওলাম আৰু ঘৰৰ পৰা এতিয়া ওলাবলৈ ৰেডি আছোঁ ভাত পানী খাই ৰেডি হৈছোঁ ড্ৰেছ চেছ লগাই ল'লোঁ আৰু লগাই মেলি এতিয়া যাবৰ কাৰণে ৰেডি হৈছোঁ আমি তিনিজন যাম লগত আৰু দুজন আছে আমি এতিয়া ওলাই ৰেডি আৰম্ভ হৈ গ'ল এতিয়া গাড়ী চলি গ'ল এতিয়া আমি আহি আছোঁ এতিয়া আমাৰ এইটো শদিয়াৰ ব্ৰিজত পাবলৈ হৈছোঁ আৰু জাষ্ট শদিয়াৰ ব্ৰিজৰ পৰা আহি মেলি দেখাই আছোঁ দলঙৰ চেক পোষ্ট পালোহি এতিয়া চেক পোষ্ট আৰম্ভ দিন দলং উঠি মাৰি জাষ্ট উঠিছোঁ আৰু শদিয়াত বেছি উঠিছোঁ আৰু অলপ ভিডিঅ'টো চাই থাকক এখন ডুমডুমা পালোঁ এতিয়া ডুমডুমা পাই গ'লোঁ এতিয়া সোমাই গ'লোঁ ডুমডুমা গৈ আছে ডুমডুমা ব্লক পাই গ'লোঁ ডিব্ৰুগড় বাইপাছ ৰোড পালোঁহি ডিব্ৰুগড়ৰ পৰা তাৰপিছতে এইফালে ৰাইট চাইডত আছে বগীবিল যাবলৈ এইফালে এতিয়া আমি ঘূৰি বাইপাছ ঘূৰি এতিয়া এইফালে আমি এতিয়া ৰাওনা হ'ম ডিব্ৰুগড়ৰ পৰা এইফালে আপোনাৰ সোমাই আছে বগী সোমাই গ'লোঁ যোৰহাট আমি এতিয়া কাম কৰি ৰখিছোঁ মানে যোৰহাট এতিয়া প্ৰায় সোমাই গৈছোঁ আৰু জাষ্ট এতিয়া সোমাই যোৰহাট অপেনিং কৰিছোঁ আৰু জাষ্ট আহি পালোঁহি যোৰহাটৰ প্ৰায় এতিয়া ভাত খাবলৈ এতিয়া জাষ্ট পাইছোঁ আৰু এতিয়া ভাত খাই মেলি আৰু এস্কৰ্ট কৰি আৰু ৰাতিলৈ ৰাওনা যোৰহাট লাগে যাব নোৱাৰি চাওক মই দেখাইছিলোঁ যোৰহাট আহিলোঁ আহি কিনে ভাত পানী খালোঁ আমি ঘৰত ওলাইছোঁ হাবি চাওক মানে একে ভয়ংকৰ ভয়ংকৰ লতা গছ হাবি সোমাইছোঁ কিন্তু প্ৰায় ডকাইত অহা নাই আহিছোঁ মানে আৰু সোমাবলৈ অহা নাই পূৰা চাওক কি ভয়ংকৰ লতা হ'লিছে নহয় ভয় নাখালোঁ তুমি কমটি ভয়ংকৰ লতা কমটি ভয়ংকৰ হাবি জিলা লতা ভাল ইয়াৰ প্ৰথম দেখিছোঁ মানে ডাঙৰ লতা আহি যোৰহাটৰ যাম ঘৰ যাম মানে এৰি যায় নহয় আৰু ঘৰত আহি দেখিছিলোঁ বহুত জলদি মই দেখাইছোঁ অলপ ঘৰো আমি চুলি সোমাই চাবলৈ আহিছোঁ জংঘলটো কেনেকুৱা ধৰণৰ জংঘল আছে আমাৰ ঘৰলৈ আমাৰ শদিয়া জংঘল হয় নহয় চাব আহিছোঁ আৰু এতিয়া ওলালোঁ আৰু খাই পেলি ওলালোঁ এতিয়া ওলাই আৰু ঘৰলৈ বোলো ওলাই আহিছোঁ আৰু এতিয়া ৰাতি কিমান বাজে ঘৰ পাওঁতে ওলাই আহিছোঁ বহি মেলি আৰু চলাই আছোঁ ড্ৰাইভাৰ গৈ আছোঁ তিনিটা উঠি বহি গৈ আছোঁ আৰু এতিয়া গৈ আছোঁ ঘৰ কেতিয়া পাব এতিয়া পাওঁ নাজানো খালি গৈ আছোঁ আৰু গৈ আছোঁ এখন দিখৌ নদী বুলি কয় দিখৌ নদী মাজতে মই দেখা বিচাৰিছোঁ পুখুৰীত কি ফুল হয় এইখিনি আপোনালোকে মোক কমেণ্ট কৰি কি ধুনীয়া কি সুন্দৰ ফুল দেখিছে নহয় এইখিনি হ'ল কি ফুল আপুনি মোক কমেণ্ট কৰি জনাবচোন জানে নাজানে চাওঁ আৰু কি ধুনীয়া চেনি চাওক কি ধুনীয়া ৱাও চ' মাজতে এডভাৰটাইজ দিয়া হৈছে আৰু এতিয়া আৰু গৈ আছোঁ আমি নোপোৱাকৈ
Bypass Road.